2-3 দিনমান আগৰ পৰা এই মিষ্টাৰ ভিক্টৰ দাসৰ টুইটৰ পিছত কনচাৰ্ণ ৰেজ হৈছে যে কিবা প্ৰব্লেম হ'ব পাৰে, কি হ'ব পাৰে। তেখেতক মাতা হ'ল, তেখেত আহিলে, তেখেত একো ক'ব নোৱাৰিলে, তাৰপিছত তেখেতক আকৌ মাতা হ'ল। তেখেত যিমান লিড দিছে, যিমান কথা কৈছে, কোনোৱে কথাত এটাই তথ্য নাওলালে। তেখেতে কিবা XML বুলি টুইট কৰিছিলে, কিন্তু কোনো XML নাম দিব নোৱাৰিলে। তেখেতে যিবিলাক মানুহৰ নাম দিছিলে যে মিষ্টাৰ এক্স বা মিছ ৱাই বা মিষ্টাৰ জেডে মোক জনাইছিলে কি এনেকৈ হৈছে, এই চবক কণ্টেক্ট কৰা হৈছে, চবে একো তথ্য নিদিলে, ক'লে আমিয়ে শুনিছোঁ, আমিয়ে শুনিছোঁ। ছ'চিয়েল মিডিয়া এটা মাধ্যম আছে য'ত মানুহে নিজৰ মনৰ কথা ক'বলৈ পায়, গোটেই বিশ্বটো এইটো পঢ়িব পাৰে। কিন্তু ছ'চিয়েল মিডিয়াৰ মিছইউজ কৰিলে আৰু এনেকুৱা কথা যদি লিখে দেট লিডছ টু দিছ কাইণ্ড অফ ডিছএফেকশ্যন এণ্ড ইট কামছ আউট টু বি ফল্ছ, তেতিয়া ছ'চিয়েল মিডিয়াৰ এটা মিছইউজ হৈছে। ছ' এই যিটো মিছইউজ হৈছে, এতিয়া আমাৰ তদন্তটো মিছইউজ কেলে হৈছে, তেখেত কেলে কৰিছে, এইবিলাক ওলাব। বাট চবক আমি সদায়, আপুনিয়ে আমাৰ লগত ফেক নিউজ আৰু ছ'চিয়েল মিডিয়াৰ কথা পাতি থাকে, আমি সদায় কওঁ, আপুনিয়ে সদায় কয় আমাৰ সংবাদ মাধ্যমৰ বন্ধুসকল, কে ছ'চিয়েল মিডিয়াত লিখিলে সঁচা নহয়। ছ' তেখেতে কিবা লিখিছে, উই চেক এভৰিথিং বাট নাথিং হেজ বিন ফাউণ্ড টু বি ট্ৰু। সো জাস্ট বিকজ সামবডি টুইটস ইট ডাজেন্ট মেক ইট ট্রু, ইট হেজ টু বি চেকড। যেনে আপনার কোনবা কিবা কথা কয়ে আপনি সংবাদ মাধ্যম চেক করে, তেনেকে তদন্ত হয়েছে। এন্ড বিকজ দিস ইজ সামথিং দ্যাট কনসার্ন সোসাইটি, এইটু সমাজক এফেক্ট করে, সো উই আর টেকিং ইট ভেরি সিরিয়াসলি, দ্য গভর্নমেন্ট ইজ টেকিং ইট ভেরি সিরিয়াসলি। 2-3 দিনমান আগরপরা এই মিস্টার ভিক্টর দাসর টুইটর পিছত কনসার্ণ রেজ হৈছে যে কিবা প্ৰব্লেম হ'ব পাৰে, কি হ'ব পাৰে। তেখেতক মাতা হ'ল, তেখেত আহিলে, তেখেত একো ক'ব নোৱাৰিলে, তাৰপিছত তেখেতক আকৌ মাতা হ'ল। তেখেত যিমান লিড দিছে, যিমান কথা কৈছে, কোনোৱে কথাত এটাই তথ্য নাওলালে। তেখেতে কিবা XML বুলি টুইট কৰিছিলে, কিন্তু কোনো XML নাম দিব নোৱাৰিলে। তেখেতে যিবিলাক মানুহৰ নাম দিছিলে যে মিষ্টাৰ এক্স বা মিছ ৱাই বা মিষ্টাৰ জেডে মোক জনাইছিলে কি এনেকৈ হৈছে, এই চবক কণ্টেক্ট কৰা হৈছে, চবে একো তথ্য নিদিলে, ক'লে আমিয়ে শুনিছোঁ, আমিয়ে শুনিছোঁ। ছ'চিয়েল মিডিয়া এটা মাধ্যম আছে য'ত মানুহে নিজৰ মনৰ কথা ক'বলৈ পায়, গোটেই বিশ্বটো এইটো পঢ়িব পাৰে। কিন্তু ছ'চিয়েল মিডিয়াৰ মিছইউজ কৰিলে আৰু এনেকুৱা কথা যদি লিখে দেট লিডছ টু দিছ কাইণ্ড অফ ডিছএফেকশ্যন এণ্ড ইট কামছ আউট টু বি ফল্ছ, তেতিয়া ছ'চিয়েল মিডিয়াৰ এটা মিছইউজ হৈছে। ছ' এই যিটো মিছইউজ হৈছে, এতিয়া আমাৰ তদন্তটো মিছইউজ কেলে হৈছে, তেখেত কেলে কৰিছে, এইবিলাক ওলাব। বাট চবক আমি সদায়, আপুনিয়ে আমাৰ লগত ফেক নিউজ আৰু ছ'চিয়েল মিডিয়াৰ কথা পাতি থাকে, আমি সদায় কওঁ, আপুনিয়ে সদায় কয় আমাৰ সংবাদ মাধ্যমৰ বন্ধুসকল, কে ছ'চিয়েল মিডিয়াত লিখিলে সঁচা নহয়। ছ' তেখেতে কিবা লিখিছে, উই চেক এভৰিথিং বাট নাথিং হেজ বিন ফাউণ্ড টু বি ট্ৰু। ছ' জাষ্ট বিকজ সামবডি টুইটছ ইট ডাজেণ্ট মেক ইট ট্ৰু, ইট হেজ টু বি চেকড। যেনে আপোনাক কোনোবা কিবা কথা কয়ে আপুনি সংবাদ মাধ্যম চেক কৰে, তেনেকৈহে তদন্ত হৈছে। এণ্ড বিকজ দিছ ইজ সামথিং দেট কনচাৰ্ণ ছ'চাইটি, এইটো সমাজক এফেক্ট কৰে, ছ' উই আৰ টেকিং ইট ভেৰি চিৰিয়াছলি, দ্য গভৰ্ণমেণ্ট ইজ টেকিং ইট ভেৰি চিৰিয়াছলি। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল।